প্ৰথমতে সকলোকে নমস্কাৰ জনাইছো, লগতে লৈ আহিছো এটা সুন্দৰ ৰেচিপি। যিসকলৰ সুগাৰ আছে, হাই প্ৰেছাৰ আছে বা ইউৰিক এছিড আছে তেওঁলোকৰ বাবে বহুতে উপযোগী। আপোনালোকে ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাব, সকলো কথা বুজি পাব। এতিয়া ৰাতিপুৱা সময়, ৰাতিপুৱা সময়ত মই চাহ নেখাই কল পচলা সিজাই পেলাই পানী খাবলৈ লৈছোঁ। কিয় খাইছোঁ জানেনে? ইউৰিক এছিড আছে মোৰ, লগতে হাই প্ৰেছাৰো আছে। চুগাৰ মোৰ নাই কিন্তু মানুহজনৰ আছে। মানুহজনৰো কাৰণে এবাটি ৰেডি কৰিছোঁ, নিজৰ কাৰণেও কৰিছোঁ। এয়া মন কৰকচোন আপোনালোকে, কল পচলা কেঁচাই কেঁচাই পানীটো উলিয়াই খাব পাৰিলেতো বহুতেই ভাল। যিটো মানে কল পচলা খচি পেলাই যে আমি পানীটো উলিয়াওঁ, কিন্তু কিছুমানে কেঁচা কেঁচা পানীটো খাবলৈ বেয়া পাব পাৰে, তেওঁলোকৰ বাবে এই ভিডিঅ'টো একেবাৰে উপযোগী। কল পচলাখিনি এনেধৰণে সুন্দৰকৈ সিজাই ল'বা কুকাৰত, দুটা তিনিটা চিটি দি। তাৰপিছত পানীখিনি উলিয়াই এক বাটি খাই দিবচোন ৰাতিপুৱা ৰাতিপুৱা, বহুতেই সুফল পাব। এয়া হৈছে পাৰ মাংস, দুটা পাৰ মাৰি পেলাই উলিয়ালোঁ মাংস, আপোনাৰ মাত্ৰ 500 গ্ৰামহে হ'ল। বা যে কি নহওক, কল পচলাখিনিও ৰেডি কৰি থৈছোঁ, পানীখিনি ইতিমধ্যে খোৱা হৈ গ'ল। অলপ বাচিলে এইখিনি মই পাছত ব্যৱহাৰ কৰিম। যিসকলৰ গুৰুহাবিলাক যে বিষায়, আপোনাৰ ৰাতিপুৱা সময়ত গুৰুহা বিষায়, আঁঠু বিষায়, তেওঁলোকে সদায় মন কৰিব যে ইউৰিক এচিডে পাইছে। তেওঁলোকে এনেধৰণে খাবচোন ৰাতিপুৱা ৰাতিপুৱা। আৰু লগতে মাছ মাংস খোৱাটো অকণমান অসুবিধা হয় নহয়নে, তেওঁলোকৰ বাবে আজি এই ভিডিঅ'টো বহুতেই উপযোগী। আপোনালোকে মন দি কথাবিলাক শুনিব আৰু লগতে খাই চাব। এতিয়া বিহু সময়, মাছ মাংস সবৰে ঘৰতে ওলাব নহয়নে, অকণমান কল পচলা মিলাই খাই চাবচোন, কিমান ভাল লাগিব। ইউৰিক এচিডে কেতিয়াও দিগদাৰ নকৰে। হাই প্ৰেছাৰ চুগাৰ থাকিলে কেতিয়াও পাৰ মাংস খাব নালাগে, বহুত দিগদাৰ কৰে। মই সেইটো জানো, কাৰণ মোৰ মানুহজনৰ আছে, খাওঁতে অকণমান দিগদাৰ কৰিছিলে। মই যিকোনো মাংসৰ লগতে কল পচলা মিশ্ৰণ কৰোঁ। আপোনালোকে পাৰ মাংস আৰু কলডিল বনোৱা নিশ্চয় দেখিছে বা বনায়ো আপোনালোকে খাইছে, কিন্তু কল পচলাৰ লগতো পাৰ মাংস বনাই খাই চাব, খাবলৈও বহুত সোৱাদ লগা। লগতে মই আপোনালোকক ক'লোৱেই, যদিহে ইউৰিক এচিড আছে তেতিয়া চাবচোন ৰাতিপুৱা সময়ত গুৰুহাবিলাক বিষায়, আঁঠুবিলাক বিষায়। ইউৰিক এচিডৰ দৰৱ খাই পেলাই ইউৰিক এচিডটো ভাল কৰাতকৈ আমি এনেকুৱা কিছুমান খাদ্য খাব লাগে, যিখিনি খাদ্য খালে আমাৰ আপোনাৰ অপকাৰো নকৰে, লগতে ইউৰিক এচিডটো ভাল হৈও যায়। পিঁয়াজখিনি ৰঙচুৱা হোৱাৰ লগে লগে মই মাংসখিনি যোগ কৰি দিলোঁ। তাৰ পাছতে অকণমান নিমখ ছটিয়াই দিলোঁ, মানে অকণমান পানীখিনি ওলাবলৈ। মাংসখিনি প্ৰথমতে সুন্দৰকৈ ভাজি লৈছোঁ, লগতে অকণমান, বেছি নহয়, কেইপিচমান অমিতা মিশ্ৰণ কৰিছোঁ। এতিয়া এয়া 3-4 মিনিট ভাজি ল'ম, তাৰপাছতহে মই কল পচলাখিনি যোগ কৰিম। এতিয়া যিহেতু বিহু আহি আছে, কাইলৈ বা দি পৰহিলৰ পৰা বিহু হৈয়ে গ'ল, সকলোৰে ঘৰত মাছ মাংস ওলাব। কিন্তু যিসকলৰ চুগাৰ আছে, যিসকলৰ হাই প্ৰেছাৰ আছে, ইউৰিক এচিড আছে, তেওঁলোকে এইটো বুধি গৈ খাই চাব, আৰু খাবলৈও সোৱাদ লগা হয়, লগতে অপকাৰো একো নকৰে। এয়া চব মাংসখিনি সুন্দৰকৈ ভাজি লোৱাৰ পাছত যোগ কৰি দিলোঁ মই বইল কৰি লোৱা কল পচলাখিনি। তাৰপাছতে আদা, নহৰু আৰু শেষত আৰু এটা বস্তু যোগ কৰিম, সেইটো কিন্তু এতিয়া মই কৈ নিদিওঁ, আপোনালোকে চাই থাকক, নিশ্চয় গম পাব। পেকেট মছলা মই একেবাৰে ব্যৱহাৰ নকৰোঁ। এয়া চব নহৰু, আদা, জলকীয়া দুটুকুৰামান কাটি কাটি দিছোঁ। শেষত দিয়া বস্তুটো কি আছিলে জানেনে? জালুক। সেয়েহে মই জ্বলা বেছি নাই দিয়া। কল পচলাত বা জ্বলা হ'লে খাই ভাল লাগে, কিন্তু গৰম যিটো পৰিছে, জালুক জলকীয়া দুইটা খোৱাটো উচিত নহয়। সেয়েহে মই জলকীয়া দুটাহে কাটি কাটি দিছোঁ, শুকান জলকীয়া, আৰু বাকী আদা নহৰু দিছোঁ, আৰু বহুত কিবাকিবি যোগ কৰিম, আপোনালোকে চাই থাকক, চালে গম পাব। এয়া ইতিমধ্যে মাংসখিনি প্ৰায় সুন্দৰকৈ সিজি উঠিছে, কল পচলাও সিজি উঠিছে। এনেকুৱাতে মই যোগ কৰিম আদা ৰস। আদা ৰস মই প্ৰতিটো ৰেচিপিতে দিওঁ, আপোনালোকে নিশ্চয় মন কৰিছে। আদা ৰস অকণমান দিলে সঁচাকৈ কৈছোঁ খাই বহুতেই ভাল লাগে, আৰু মই যিবিলাক ৰেচিপি আপোনালোকলৈ আগবঢ়াওঁ একেবাৰে টেষ্টি আৰু হেল্ডি। যিসকলে নতুনকৈ চাইছে তেওঁলোকক নমস্কাৰ জনাইছোঁ। যদি ভিডিঅ'বিলাক চাই ভাল পায়, প্লিজ লাইক কমেণ্ট কৰিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি ৰাখিব। আজি যিটো ৰেচিপি আগবঢ়াইছোঁ আপোনালোকে নিশ্চয় চাই ভালেই পাইছে। এয়া মই আদা ৰস দি আছোঁ, ইতিমধ্যে ৰেচিপিটো প্ৰায় হৈছে আৰু খাবলৈ সময় হৈছে। এয়া চাওক, আদা ৰস দিছোঁ, শেষত দি দিম জালুক অকণমান,
তাৰ পাছতে আৰু ভাতৰ লগত পৰিবেশন কৰিম। বিহু বুলি এনেধৰণে এটা ৰেচিপি আপোনালোকলৈ আগবঢ়াইছোঁ, মানে যিসকলে মাছ মাংস খোৱাত অকণমান অসুবিধা হয় তেওঁলোকৰ বাবে আগবঢ়াইছোঁ। এনেধৰণে আপোনালোকে খাব। কলডিলটো কিন্তু হাই প্ৰেছাৰৰ কাৰণে ইমান ভাল নহয়, কল পচলাটো কিন্তু বহুত ভাল। কল পচলা যিকোনো মাছ মাংসৰ লগতে খাব পাৰি, আপোনালোকে লক্ষ্য কৰিবচোন, যিকোনো মাছ মাংসৰ লগতে খাব পাৰি। এয়া চাওক, এতিয়া মই জালুক দি দিলোঁ, এয়া জালুক ইমানকণ দিছোঁ, বৰ বেছিও নাই দিয়া আৰু। এতিয়া লাহেকৈ আৰু অকণমান সময় আৰু 3 মিনিটৰ পাছতে খাবলৈ হৈ যাব। আৰু আপোনালোকে কেনে পালে ৰেচিপিটো বনাবলৈ একেবাৰে নাপাহৰিব। আৰু নতুনকৈ চোৱাসকলকতো ক'লোৱেই আপোনালোকে চেনেলটি ছাবস্ক্রাইব কৰিব দেই, তেতিয়াহে সুন্দৰ সুন্দৰ ৰেচিপি আৰু লগতে সুন্দৰ সুন্দৰ কিছুমান আপোনালোকে নজনা কথা এনেধৰণে আগবঢ়াব। আপোনালোকে নিশ্চয় ভাল পাব, যিসকলে নাজানে নিশ্চয় উপকৃত হ'ব, যিসকলে জানে জানেই আৰু। এইয়া চাওক, আজি মোৰ ৰেচিপিয়া হৈ গ'ল। সকলোকে মোৰ চেনেলৰ তৰফৰ পৰা ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজিলৈ আহিছোঁ, বাই বাই।